ৰ দিব লাগিব তাইক। তাইক মই যিমানেই মৰম কৰিছোঁ তাই সিমানেই মূৰত উঠি নাচিবলৈ লৈছে। তাই আৰামত শুই আছে আৰু মই এক কাম কৰি মৰিবলগীয়া হৈছে। ঐ মহানী উঠ, তই ইমান দেৰিলৈকে শুই আছে। ঐ মই কাম কৰি মৰিছোঁ আৰু তই শুই আছ, তই আজি উঠিবি নাই? গা বেয়া, গা বেয়া যদি কাম কৰি আছে যে হ'ব, তুমি এতিয়া আৰু একো কাম কৰিব নালাগে, যোৱা অলপ সময় ৰেষ্ট লোৱাগৈ। মই এতিয়া অফিচলৈ যাম নহয়, অহাৰ সময়ত বাগানী মেডিচিন লৈ আহিম। হেৰা তুমিও কি যে মানুহ, তাই গা বেয়া বুলি কৈছে তুমি আকৌ তাইক কামত লগাইছা। মই তোৰ কাৰণে খোৱা যোগাৰ কৰোঁগৈ, মোৰ জুপিজনী।
তারপিছে আকৌ সি অফিচতে গ'ল, ইম্পৰ্টেণ্ট কাম এটা আছে হেনক, সেইকাৰণে মই গুচি আহিলো। তেতিয়াহ'লে ভালেই কথা, পিছত তই বচোন বাৰু, ইমান সাগৰ জগৰ আহিছে, যা মুখত ধুই ল'গে যা, মই তোৰ কাৰণে খোৱা যোগাৰ কৰোঁগৈ। আহিলি, ইমান ধুনীয়া লাগিছে নহয় এইটো, ঐ তোক অলপ শকত শকত লাগিছে, শকত হৈছে তই ন, বচোন বাৰু তোৰ লগত কথা পাতোঁ। আৰু মোৰ কাৰণে তোৰ কাৰণে মই কি গিফ্ট আনিম, মই তোৰ কাৰণে একো অনা নাই, মই মাহঁতৰ কাৰণেহে আনিছোঁ। মুঠতে তই মোৰ পৰা একো আশা নকৰিবি, আৰু কি দৰকাৰ তোৰ হাঁহি বোলে, তইতো মোৰ নিজৰ বাৰু নহয়। ভণ্টি মোক একো নালাগে, মই তোক ধেমালিহে কৰিছিলোঁ, তোৰ পৰা মই কিনো ল'ম, তই ঘৰলৈ আহিছ, মোৰ তাতেই ভাল লাগিছে, মই তোৰ পৰা উপহাৰ পাম বুলি আশাও নকৰোঁ, মোৰ নালাগেও, তই দিলেও মই নলওঁ, তই মোৰ সৰু ভণ্টি হয়, মই তোক বহুত ভাল পাওঁ। হ'ব তই এতিয়া ফ্ৰেছ হৈ ল। ঐ ভিনদিয়ে নাহিলে, ঐ বা মোৰ কাৰণে কিবা আনিছ নাই, মোক ডাঙৰ গিফ্ট এটা লাগিব দেই, ইমান দিনৰ পিছত ঘৰলৈ আহিছ। ঐ মই তোৰ কাৰণে ডাঙৰ গিফ্ট লৈ আহিছোঁ, এতিয়া নকওঁ পিছত কৈ আছোঁ। আৰু তই পিছে মোক কি দিবি, তইতো চাকৰি কৰিছ, মই ইমান দিনৰ পিছত ঘৰলৈ আহিছোঁ, তই মোক গিফ্ট দিব লাগিব, ভাল গিফ্ট এটা দিবি দেই। তোমাক ইমান ধুনীয়া লাগিছে নহয়, ধুনীয়া লাগিছে ন, ভাল লাগিল, তই যে ইমান দিনৰ পিছত ঘৰলৈ আহিছ সেইটোৱেই বহুত। হেৰি নহয় বৃষ্টি, তোৰ কাৰণে জুপি একো অনা নাই নেকি? ঐ জুপি, আমাৰ গিফ্টকেইটা বাৰু পালোঁ, আমাৰ বৃষ্টিৰ কাৰণে কি আনিছ? যি আছে তাকেই পিন্ধিব, ঘৰতে সোমাই থকা ছোৱালী ধুনপেচ নেমাৰিলেও হ'ব। জুপি বল কিবা এটা খাই ল'বি, যোৱালৈ ফোন এটা কৰিবিচোন, সোনকালে আহিবলৈ কৰ আকৌ। ভণ্টিক মই ইমান মৰম কৰোঁ, ইমান দিনৰ পিছত ঘৰলৈ আহিছো, মই ভাবিছিলোঁ তাই মোৰ লগত ভালকৈ কথা পাতিম, কিন্তু তাইৰ কাৰণে মই আজিও বেয়া। বৃষ্টি নাকাটিব, মই তোমাৰ কথা সকলো বুজি পাইছোঁ, হ'ব দিয়া, তোমাক কোনেও একো দিব নালাগে, তোমাক যি লাগে মই আনি দিওঁ, মই যেতিয়ালৈকে জীয়াই আছোঁ তেতিয়ালৈকে তোমাক কোনেও দুখ দিব নোৱাৰে, তুমি নাকান্দিবা বৃষ্টি, তুমি দুখ পালে মই দুখ পাওঁ। বৃষ্টি তোমাক কি লাগিব কোৱা, মই এতিয়াই বজাৰলৈ যাম, তোমাক যি লাগে বুলি কোৱা মই তাকে আনি দিওঁ, কোৱা বৃষ্টি কি লাগিব কোৱা। নাই দেউতা, তোমাৰ পৰা মোক একো নালাগে, ভণ্টি মোৰ কাৰণে একো নালাগে বুলি মই তাইক বেয়া পোৱা নাই, তুমি আছা নহয় মোৰ লগত, তোমাৰ পৰা মই বহুত পাইছোঁ, তুমি মোক ইমান বুজি পোৱা, তোমাৰ মৰমখিনিয়ে মোৰ কাৰণে বহুত, মোক তোমাৰ পৰা একো পোৱা নালাগে।